আহিছ বৰ ভাল লাগিছে পাই আহি পিনে ইয়ালৈ আইতা ইয়াতে ৰখিবানে ভিতৰলৈও যাবা আকৌ যাম তোৰ মাৰক আহিবলৈ দে আকৌ মোৰ ভাগৰ চেণ্ডেল এযোৰ আকৌ এইবোৰ চুলিত মই ৰ'ব সেইবোৰ কিবা কিবি কিনিবলৈ আছিলে ইয়াত পাম নে নাপাম হয় পাবা আইতা আৰু ভিতৰলৈ যাব লাগিব তাতহে পাবা তুমি এইডোখৰত নোপোৱা আইতা সেয়া চোৱা না আইচক্ৰীম বলা নাখাওঁগৈ এই আজি আইচক্ৰীম খাবি জানো হয় অলপ দিনৰ আগত চোন জ্বৰত পৰি আছিলি আইচক্ৰীম খাই আকৌ খাবি জানো মাৰে বকিব আকৌ মা এতিয়া নাই অহা নহয় আগতে খাই লওঁগৈ বোলা মা আহিলে আকৌ খাবলৈ নিদিবই নহয় চোন বাদ দে থ মাৰে নহ'লে আকৌ বকিবহে মোকো গালিহে পাৰিব কেলে খোৱালি বুলি এই আইতা একো নহয় বোলাচোন ব'লা তুমি ইমান ভয় কৰা নাই মালে আইচক্ৰীম আইতা এইফালে আহক আইচক্ৰীম খাব ভাইটি আইচক্ৰীম খাবা আহা এইফালে আহা এই জহন্যটো কেনেকৈ মাতি আছে চা আইচক্ৰীম খাবলৈ এনেহে খুৱাব যেনিবা আইতা বোলা যাওঁ এটা খালে একো নহয় নে কিবা এইবোৰ গেলা পানী পৰা বনাই বাদ দে থ খাবলৈ নালাগে ঘৰত তহঁতৰ ফ্ৰিজ আছে ন তাতে বনাই খাবি দিয়া আকৌ এইবোৰ খাব নালাগে থ আইতা তুমি যে কথাবোৰ কোৱা এনেকুৱা আইচক্ৰীম কিবা ঘৰত বনাব নোৱাৰি নহয় ব'লাচোন যাওঁ এটা খালে কি হ'বনো ব'লা তেতিয়াহ'লে এটা খাবি আকৌ দেই বেছিকৈ খালে আকৌ মাৰে মোকে বকিব হ'ব দিয়া এনেও এটাই খাম মই ব'লা সোনকালে যাম মা নহ'লে পাবহি আকৌ এইবোৰ আইচক্ৰীম কিমানকৈ বিকিছা আমাৰ ল'ৰাটোক এটা দি দিওঁ এইবোৰ বাইদেউ 20 টকীয়া 30 টকীয়া 50 টকীয়া 150 টকীয়া যিমান লাগে আপোনাক সিমান দামী পাব ভাইটি কিমান দামী দিম কোৱা মোক 50 টকীয়া এটাকে দিয়কচোন চোন 50 টকীয়া আইচক্ৰীম খাবি নে হয় 10 টকীয়া এটাকে খা আকৌ এটা 10 টকীয়াটো খাই ভাল নালাগে মই 50 টকীয়াটোহে খাম তেতিয়া মোকে 50 টকীয়া এটাকে দি দিয়ক এইটো লোৱা ভাইটি তোকে দেখি মোৰো খাওঁ লাগিছে পাই শুন আকৌ মোকো দেখোন 10 টকীয়া মানুহ এটা আইতা ৰ'ব দিছোঁ আপোনাকো এইটো লওক আইতা খাই লওক তহঁতি ইয়াত কি কৰি আছ হয় আৰু আগলৈ নাযাওঁ নেকি আমি আকৌ তোমালোকলৈ ৰখি আছিলোঁ আহিলা যেতিয়া ব'লা এতিয়া যাওঁ ব'ল আহি আছা জেলেপি তুমি যে কৈ আছিলা অথনিৰ পৰা জেলেপি হেৰি আছা জেলেপি ওলাইছে ব'লা কিনোগৈ জেলেপিকেইটা দেখি মোৰ খাওঁ লাগিছে পাই ব'ল কিনি লওঁগৈ ঘৰত ধুনীয়াকৈ চাহ কিবা খাম দিয়া ন মাহঁত আকৌ ক'ত থাকি আহিলে আকৌ নাই যে এনেই কিবা এটা কিনিলে পচন্দ নহ'ল যে সেইটো কাৰণে আকৌ উভতাই থৈ আহিবলৈ গ'ল আইতা বোলা আমি জেলেপি কেইখনমান নহ'লে খাই লওঁগৈ ঘৰলৈও লৈ যাম বাৰু আমি আগে অকণমান খাই লওঁগৈ বোলা কেইখনমান ইয়াত কিবা কিবি খালোঁ নহয় এতিয়া ভোক লগা নাই ব'ল ঘৰতে খামগৈ চাহৰ লগত জেলেপিৱালা জেলেপি কেনেকৈ বিকিছ এপোৱা 40 টকা জেলেপি লৈ যাওক একদম গৰম ভাল পাব খাই এপোৱামান দি দে তেনেহ'লে পলিথিন তাতে বান্ধি ঘৰতে খামগৈ ইয়াত নাখাওঁ ৰ'ব মই বাটি দিছোঁ ধুনীয়াকৈ এইটো লওক কেৰি বেগ আনিছে যদি ভৰাই দিওঁ দিয়ক এইটো লওক কেৰি বেগ ভৰাই দে ইয়াতে এইটো লওক মই ভৰাই দিলোঁ ইয়াতে চোন আমাৰ এইবোৰ জেলেপি লোৱা হ'ল নহয় ব'ল আগলৈ যাওঁ তাতে ৰখোগৈ ব'ল মাহঁত আহিলে একেবাৰে যাম দিয়া ব'লা তেন্তে ইয়াত ধেৰ মানুহ আগলৈকে যাওঁগৈ ব'লা তাতে মেলা চাই আহিলোগৈ দেই বৰ ভাগৰ লাগিলে পাই খোজকাঢ়ি পিনে এতিয়া বোলো ধুনীয়াকৈ চাহ অকণমান খাওঁ এনেও পাছবেলা এনেকৈ কিবা এটা হ'লে মানে চাহকণ খাই ভাল লাগে আৰু আমাৰ মায়ে আকৌ এই জেলেপি খাই বৰ ভাল পায় সেয়াকে কিনি আনিছিলে আকৌ সিহঁতি সেয়া বোলো চাহ অকণ বনা বুলি ক'লে এতিয়া ক'লৈ গ'লগৈ জানো নাইচোন তই চাহ খালিয়ে নি হয় মই আকৌ এই ধণ্টিহঁতৰ ঘৰৰ পৰা আহিলোগৈ পটককৈ গৈ পিনে সিহঁতৰ মাকে আকৌ মাতি আছিলে মোক বোলো পটককৈ গৈ আহোঁগৈ আৰু চাহ খালিয়ে পায় চাহ খোৱা নাই বাকী লৈছোঁহে খাওঁ বুলি মই আকৌ তাকে বোলো তইনো কণী গ'লিগৈ চাহকণ বনা বুলি কৈ আকৌ মানুহজনী নাইকিয়া হৈ থাকিলি দে মই চাহকণ খাই লওঁ এই জেলেপি খাই বৰ ভাল পাওঁ মই চাহ পাই গাখীৰ চাহ বনাই দিবি সেই পাছবেলা আমি গাখীৰ চাহে খাওঁ আৰু জেলেপিৰ লগত আৰু গাখীৰ চাহ খাই ভাল লাগে সেইটো কাৰণে গাখীৰ চাহকে বনালোঁ খাই লহি বাপেৰক দিলি নে কি চাহ এই দেউতাই খালে খাই পিনে ৰতনৰ ঘৰলৈ ওলাই গৈছে অকণমান বোলে ওলাই যাওঁ ঘৰত আৰু কিমান বহি থাকিম বোলে আমনি লাগিছে সেইটো কাৰণে ওলাই গৈছে চুনু আৰু ৰুলি কেনি গ'ল হয় দেখা নাই যে এই চুনু ভাগৰ আকৌ কাইলৈৰ পৰা টিউশ্যন আছে যে সেইটো কাৰণে আজি হেৰি কি কয় খবৰটো ল'বলৈ গৈছে কাইলৈৰ পৰা কেইটা বজাত আহিব আৰু ৰুলি অকণমান শুইছেগৈ তাই ভাগৰ লাগিলে বোলে মাটিত বহিয়ে ভাল পাওঁ পাই তহঁতৰ ঘৰত অহাৰ পৰা আকৌ চকীতে বহি আছোঁ পাই মাটিত তেনেকৈ বহিবলৈ পোৱাই নাই খাই লওঁ পাই জেলেপি এখন অথনিৰ পৰা খাওঁ লাগি আছে চুনুৱে আকৌ তাতে খাম বুলি কৈছে মই বোলো নাখাওঁ পাই এতিয়া গুটিখন খালোঁ ভোক নাই সেইটো কাৰণে বোলো ঘৰতে খামগৈ বুলি কিনিয়ে লৈ আহিলোঁ আৰু তই চাহটো পৰা খাচোন মই ভুজিয়া পেকেট এটা আনিছিলোঁ মানে আহোঁতে সেইটো লৈ আহোঁগৈচোন লগতে খাওঁ কেইটামান চাহখন খাই লওঁ পাই তাৰপৰা অকণমান শুমগৈহে বৰ ভাগৰ লাগিছে পাই